আজি বহুত ডাঙৰ টপিক এটা লৈ মই আপোনালোকৰ ওচৰলৈ আহিছোঁ। মই অভিনেশে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ। আজি টপিকটো হৈছে আপোনাৰ ম'ম' চেলেঞ্জৰ ওপৰত। এইটো মই ক'লো খাই থকা ম'ম'ৰ বিষয়ে কোৱা নাই, আৰু এইটো বৰ্তমান সময়খিনিত ধৰি বৰ ভয়ানক ৰূপ ল'বলৈ গৈ আছে। তো গতিকে মই ম'ম' চেলেঞ্জটো কি হয় বা ম'ম' চেলেঞ্জটো আহিল কিহৰ কাৰণে বা কি ধৰণে সেইটো হৈছে মই সেই বিষয়ে জনাবলৈ আহিছোঁ। আৰু এইখিনি এই ক্ষেত্ৰত আমাৰ অভিভাৱকসকলৰ কৰিবলগীয়া কৰণীয়খিনি মই ক'ব বিচাৰিছোঁ। তো ম'ম' চেলেঞ্জটো হৈছে কেইদিনমান আগতে আমি গম পাইছিলোঁ যে ব্লু হুইল, ব্লু হুইল নামৰ এটা গেম ওলাইছিলে। সেইটো আপোনাৰ এনেকুৱা আপোনাৰ হুইলৰ এটা হেৰি ফটো এখন তাত মানে টেটু কৰিব লাগে। তো তাৰ পৰা যিবিলাক মানে দুৰ্বল মানসিকতাৰ যিবিলাক সৰু সৰু ল'ৰা ছোৱালী থাকে, চ' সেই তেনেকুৱা ল'ৰা ছোৱালীবিলাকক ব্লু হুইল গেমটো টাৰ্গেট কৰিছিলে। ঠিক একেদৰে এইবাৰো আপোনাৰ এই ম'ম' চেলেঞ্জটো ওলাইছে। আগৰবাৰ তেনেকৈ ব্লু হুইল ওলালে, এইবাৰ আকৌ ম'ম' চেলেঞ্জ বুলি ওলাইছে। এই চেলেঞ্জটো ঠিক তেনেধৰণে সৰু সৰু ল'ৰা ছোৱালীবিলাকক বিভিন্ন ধৰণৰ কাম কৰিবলৈ দিয়ে, যিবিলাক কাম ধৰি লওক শেষত লৈ পেলাই তেওঁলোকে চুইচাইড কৰিবলৈ মানে বাধ্য হৈ পৰে। গতিকে এইটো মেইনলি আপোনাৰ ভাইৰেল হৈছে ফেচবুকৰ জৰিয়তে, না না ফেচবুকৰ পৰা ষ্টাৰ্ট হৈছে, হোৱাটছআপৰ থ্ৰুৱেদি ভাইৰেল হৈছে। তো এইখিনি ক্ষেত্ৰত আমাৰ মেইন কৰিবলগীয়া কামখিনি হৈছে আমি যিসকল গাৰ্জেন আছোঁ সেই গাৰ্জেনসকলে ষ্টুডেণ্ট এটা বা সৰু ল'ৰা ছোৱালী এটা মোবাইল এটা ইউজ কৰি থাকিলে আমি চাব লাগে যে কি ধৰণে তেওঁলোকে সেই মোবাইলটো ইউজ কৰিছে বা কি কি ক্ষেত্ৰত তেওঁলোকে ইউজ কৰিছে। যদি মোবাইল এটা লৈ পেলাই তেওঁলোকৰ অন্তৰত দেখে যে বোলে কিবা তেনেকুৱা গেম খেলি আছে, কি খেলি আছে, সেই ক্ষেত্ৰত কৰিব লাগে। এতিয়া ম'ম' চেলেঞ্জলৈ আহোঁ। তো ম'ম' চেলেঞ্জৰ কথাটো হৈছে মই এই ভিডিঅ'টোত আপোনাৰ ফটোখন আপোনালোকে দেখা পাইছে চাগে, এখন অদ্ভুত এখন ফটো, ছোৱালী মানুহ এজনীৰ নিচিনা ফটো। কিন্তু একচুৱেলি সেইখন ছোৱালী মানুহৰ ফটো নহয়, সম্পূৰ্ণ ফটোখন এনেকুৱা এটা ফটোখন। তো গতিকে সেই ফটোখন ম'ম' চেলেঞ্জত ব্যৱহাৰ কৰা হয়। আৰু সেইটো কি হয়, এটা লিংক আহে ফেচবুকৰ লগত জড়িত থকা ষ্টুডেণ্টবিলাকৰ মানে চাই, যিবিলাক ষ্টুডেণ্টে ধৰি লওক ষ্টেটাছত কিছুমান দুখৰ বা তেনেকুৱা চেট বা তেনেকুৱা মই চুইচাইড কৰিম বা মোৰ কিবা কিবি দুখ হৈছে বেছি কিবা এনেকুৱা ধৰণৰ ষ্টেটাছ কৰা ষ্টুডেণ্টবিলাকক টাৰ্গেট কৰে। তো তেতিয়া কি হয়, হোৱাটছআপলৈ আনন্দন নাম্বাৰৰ পৰা তেনেকুৱা লিংক আহে। তো সেই লিংকৰ জৰিয়তে সেই গেমসমূহ খেলিবলৈ দিয়ে। এনেকুৱা চুইচাইডৰ ঘটনাও অলৰেডি বহুকেইটা ইণ্ডিয়াত হৈ গৈছে। তো মই ভাবিলোঁ যে এই ক্ষেত্ৰত তেনেকুৱা এটা ভিডিঅ' বনোৱাটো উচিত হ'ব আৰু সকলোকে জনাব পৰাটো উচিত হ'ব যে ম'ম' চেলেঞ্জটোৰ পৰা কি কি বিপদ হ'ব পাৰে। এইখিনি ক্ষেত্ৰত আমাৰ মেইনলি গাৰ্জেনসকলে কৰিবলগীয়া কাম সকলোখিনি থাকে। গতিকে অকণমান সাৱধান হওক। আৰু এনেকুৱা নহয় যে ষ্টুডেণ্ট এটাৰ কিবা এটা হানি বিঘিনি হোৱাৰ পিছতহে আমি দুখ কৰিম, তাৰ আগতে অলৰেডি আমি সতৰ্ক হোৱাটো ভাল। ইয়াৰ আগতে যেনেকৈ ব্লু হুইল গেমটো আমি একচুৱেলি আমাৰ মাজৰ পৰা খেলি পঠিয়াইছিলোঁ, ঠিক একেদৰে এইবাৰো এইটো গেম আহিছে। এনেধৰণৰ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ চেলেঞ্জ আহি থাকিব, আজি ম'ম' আহিছে, কাইলৈ কিবা আহিব, কাইলৈ কিবা আহিব। গতিকে এই সকলোবিলাকৰ পৰা আমি ষ্টুডেণ্টসকলক আঁতৰাই ৰাখিব পাৰিব লাগিব। আৰু মেইনলি আমাৰ উদ্দেশ্যটো হৈছে গাৰ্জেন সতৰ্ক হওক, গাৰ্জেন সতৰ্কটো এতিয়া মোৰ মেইন উদ্দেশ্য। আৰু ষ্টুডেণ্টজনে কি কৰি আছে, মোবাইল এটা দি দি পেলাই এৰি নিদিব, যাতে মোবাইলটো দি দিয়াৰ পিছত কি কৰিছে আমি খেয়াল কৰা নাই আৰু চলি আছে চলি আছে তেনেকুৱা নকৰিব। সেইফালৰ পৰা আমাৰ সময় থাকোঁতে সতৰ্ক হোৱাটো উচিত। আৰু যিখন ফটো ইয়াত ইউজ কৰিছে সেইখনেই ম'ম' চেলেঞ্জৰ, সেইখন ম'ম' চেলেঞ্জৰ চেলেঞ্জত ডিপি হিচাপে বা সেই তেনেকুৱা চেলেঞ্জত ব্যৱহাৰহে কৰিছে। একচুৱেলি সেইখন মিডাছি হিয়াচিনে নামৰ জাপানিজ এজন আৰ্টিষ্টে এখন এটা ষ্টেচু বনাইছিলে, এখন ছবি বনাইছিলে। তো সেইটোৰ ওপৰত মানে সেই ফটোখন লৈ পেলাইহে তেওঁলোকে কামবিলাক কৰিছে। একচুৱেলি সেইখন ম'ম' চেলেঞ্জৰ ফটো নহয়, এখন অদ্ভুত কিংবা কাৰ ফটো এখন বনাইছিলে বা আঁকিছিলে সেই আৰ্টিষ্টজনে। তেওঁৰ তাতো একো দুখ নাই যে তেওঁ ফটোখন আঁকিছিল কাৰণে ম'ম' চেলেঞ্জত গুচি আহিছে বা সেইখন ফটো নোহোৱা হ'লে আৰু বেলেগ এখন ফটো ল'লে। গতিকে মোৰ এইখিনিতে মোৰ বিনম্ৰ অনুৰোধ যাতে আমাৰ গাৰ্জেনসকল সতৰ্ক হওক। আৰু যদি মোৰ ভিডিঅ'টো চাই পেলাই আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক বাটনটো ক্লিক কৰক আৰু কাষৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰিবলৈ নাপাহৰিব। তো ধন্যবাদ, পুনৰ লগ।